এটি খুৰিয়া সন্ধিয়াত আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ সৈতে আছে দুগৰাকী আপোনালোকৰ প্ৰিয় শিল্পী। দীক্ষু, স্বাগতম জনাইছোঁ আমাৰ ষ্টুডিঅ'ত, আৰু লগতে সুবাসনা, স্বাগতম জনাইছোঁ। প্ৰথমে দীক্ষুৰ ওচৰলৈ যাওঁ। চেংকলি ৰিলিজ হ'বলৈ গৈ আছে, বহুত এক্সাইটমেণ্ট আছে চাগে। এইবাৰো ভাবোঁ যে ৰাইজে বহুত ভাল পাব। সুবাসনাৰ ওচৰলৈ আহিছোঁ। এটি ভিডিঅ' নতুনকৈ দৃশ্যগ্ৰহণ হৈছে আৰু পোনপ্ৰথমবাৰৰ বাবে DY365ৰ দৰ্শকসকলক দেখুৱাম ভিডিঅ'টো। আৰু চাটতো উঠিছা, মাটিয়ে পানীয়ে বাগৰি একদম বহুত শ্বুটিং কৰিছা, কষ্ট হৈছে বহুত, এইবিলাক কথা জানিম। কিন্তু পখিলাৰ পৰা এটি গীত শুনি লওঁ প্ৰথমে। তোমালোকৰ বন্ধুত্ব বহু পুৰণি, কিন্তু নিশ্চয় ব্যস্ততা বহুত বৃদ্ধি হৈছে, গতিকে সেইকাৰণে লগ নোপোৱা। আজি কেনেকুৱা লাগিছে দুয়োটাক পুনৰ লগ পাই? আজি মোৰ বিশেষকৈ বা দুয়োটাই কথা পাতি আছো, খুব ভাল লাগিছে। বেংগালোৰৰ সেই গীতটি খুব সুন্দৰ গীত এটি আছিলে। দুইটাৰ যে বন্ধুত্ব খুব গাঢ় গম পালোঁ আৰু গীতটি। আমি কৈছিলোঁ এটি সুন্দৰ ভিডিঅ' আছে সুবাসনা দত্তৰ, পোনপ্ৰথমবাৰৰ বাবে আপোনালোকক দেখুৱাব বিচাৰিম। আৰু আমি এতিয়া বিৰতি ল'ম, বিৰতিৰ আগতে আপোনালোকে এই ভিডিঅ'টো চাই লওক। আমি খুব সুন্দৰ সুন্দৰ গীত শুনি আছোঁ দীক্ষু আৰু সুবাসনাৰ পৰা। দীক্ষু, এইখিনিতে সুধিব বিচাৰিম, বহুত দিন মুম্বাইত আছিলা, গুৱাহাটীত আহি অকণমান চেঞ্জ দেখিছানে সংগীতৰ জগতখনত, কিবা পৰিৱৰ্তন হৈছেনে? গান বহুত ওলাইছে, কিন্তু মই ভাবোঁ যে একঘেয়ামী হৈছে। দীক্ষু, যিহেতু বন্ধুত্বৰ কথা পাতি আছিলোঁ, পুনৰ এটি ডুৱেট শুনো নেকি আমি? গুৱাহাটীতকৈ মুম্বাইত বেছিকৈ থকা হয় আজিকালি, আৰু মুম্বাইৰ এখন সংগীত জগতখন বেলেগ ধৰণৰ জগত, বহুতো অভিজ্ঞ সংগীতজ্ঞৰ সৈতে সান্নিধ্য লাভ কৰিছা নিশ্চয়, গতিকে অভিজ্ঞতা অকণমান জানিব বিচাৰিম। অভিজ্ঞতা বুলি ক'বলৈ কি, সেইখন এখন সাগৰ। নতুন ভিডিঅ'টো আমি দেখিলোঁ, একদম গছে পাতে আৰু চাততো উঠি গৈছে, ইমান ষ্টেমিনা ক'ৰ পৰা পাইছিলা? উদয়লা দিছে একচুৱেলি ষ্টেমিনা। যিবোৰ পৰিকল্পনা লোৱা হৈছে হাতত, সকলোবোৰ সফল হওক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু সুবাসনা, ভিডিঅ'টো খুব ধুনীয়া হৈছে, দৰ্শকে নিশ্চয় আঁকোৱালি ল'ব। দৰ্শকসকল, ইয়াৰ লগে লগে এই সুমধুৰ অনুষ্ঠান উইকেণ্ডৰ পৰা মই দীপচনে আৰু মই মিতুৱে বিদায় লৈছোঁ। ধন্যবাদ।